Borola Kai, co-powered by Anmol Dreamlight. Taste itna bhai, koi ruk na paaye. Sahajog korise Amul, the taste of India. Vivil soap, ab samjhota nahi. Hit fit, kono mein lagega to ek bhi machhar nahi bachega. Khate hi corn bauli, Nestle Mans, aru Junior Horlicks. Friday's entertainment's presence. Discuss কৰিব লাগে যে ইয়াত থাকাটো অসুবিধা হ'ব জুলুঙৰ মেকুৰি উলাই যায় বুলি হে ভয় লাগে এ জি হৈ হৈ থাকক বুইছেনে আপোনালোকৰ এটা মুখ্য উদ্দেশ্য হ'ল এৰি জেনে তনে বুড়া বুড়ি গেবা খেদ দিব লাগে বুইছেনে আমি মানুহ ঘৰক বিপদৰ পৰা মুক্ত কৰিবলৈ ঘৰা ঘৰি যাব লাগিব হক আমি কিবা এটা দায়িত্ব পালন কৰিবলৈ হে বন্দী হৈ আছো এখনহে গুৱাহাটী 2.5 ঘণ্টা বাট টিলিকি মাৰিলে পামগে মানগাল মানুহ ইয়াত থকা অসুবিধা হ'ব নহয় হেই আমি আলহীয়ে সেইটো চিন্তা গৃহস্থই কৰিব আলহী হিচাপে আমিও চিন্তা কৰা দায়িত্ব আছে এটা কাম কৰক গুৱাহাটীহে আপোনালোক তালৈকে যাওকগৈ পিছত আহিব হেৰি আপুনি মোক খেদিবলৈ কোনে আমাৰ গাঁৱৰ সিটো মূৰে গোলাঘাটৰ মানুহে ঘৰে মাটিখিনি ঘৰ বনাইছে তেওঁলোকৰ ধুনীয়া গাভৰু ছোৱালী এজনী আছে এবাৰ ছোৱালীজনী চাবি নেকি পাৰ যদি আমাৰ ঘৰলৈ ছোৱালীজনী মাতিবি তই যি কৰিবি পাই মুঠতে এই দুজন ভাল মানুহ নহয় Oh, okay. Ultimately, I'm a failure. Holo. Mondolo grapa mama mami khidwa kholoni. Ami he dori bolgi hol. Mondolle khidantolle. Jodi mondol mazor tohumal heten. Mama mami boy guwahati le khidi he ilu hoy. Ki koi le heten? Maar dhor koi le heten? He tu dukkele lagise. Ki kaida khidlu heten? He tu mai he jano? No ai le heten. কিয় কলি বুঢ়া বুঢ়ী সহজতে যোৱা ভকত নহয় বুঢ়া বুঢ়ীক মই মাৰধৰ কৰি হলেও খেদিলোহেঁতেন কিয় হাঁহিলি আপোনাৰ এইটো চেহেৰাৰে মাৰধৰ কৰাৰ কথা ক'লে হাঁহি নুঠিব নেকি কিবা ঠেট্টা নকৰিবি দেই বোধে ও খুৰা খুৰী আহিল যি অঁ এই আলহী খাবলৈ গৈছিলোঁ মাছে ভাতে খালো আৰু সৰহকে এই গুচি আহিলোঁ আৰু থাকাকে গৈছিল দেখোন খুৰী আহিল আলহী থাকিব নিদিলা আলহী গাঁও কোনোবাই খেদাই দিব নেকি নিয়ম মতে খেদবে নালগে কিন্তু আজিকালি কিছুমান মানুহ ও আলৈক আপদা বস্তু বুলি খেদি দে বয়া কথা দক ও আপোনালোকে লুকাবা নালগে দকচোন বেগচেগ লৈ যাওঁতেই মই গম পাইছোঁ আপোনালোকে যে থাকাকে গেছি কিন্তু আলৈ ঘৰে থাকবে নেদিলাক ও বেগচেগ লৈ ঘূৰি আহিল বয়া লাগছিহে মনটোত মোৰ এনে অসাত আলৈ ঘৰক যাবা নালগে খুৰা নহয় আইজনী মানে কি হ'ল হয় দক ও মই চব জানো মোৰ পেৰে আৰু কি লুকাব লগা আছে ও আচল কথাটো কোৱাহে হোৱা নাই দাদা নামান ফোনটো লগে দকে মাইদি আৰু গেলি কথা পাতো মহেশে আলহীৰ কাৰণে বেলেগ ঘৰ ব্যৱস্থা কৰিছে নেকি আমি যোৱাৰ পিছত আকৌ আহি যাব বোলে আমি যদি ইয়াত 7-8 দিন থাকিবলগীয়া হয় ইমান দিন সেই আলহী জাকটো বেলেগ ঘৰতে থাকিব চাগে মই কেনেকৈ জানো তুমি যেনেকৈ মোক পেগিনীয়ে পেগিনীয়ে সুধি আছা মই তেনেকৈ পেগিনীয়ে সুধি থকা নাই নহয় বোৱাৰী সুধিব বোৱাৰী এজনী মোক বোৱাৰী অ বোৱাৰী চাওঁ এফালে আহাচোন কথা এষাৰ সুধো কিয় মাতিলহে মামী আইঐ দেহি দিনটো কাম কৰি কম কষ্টখন হৈছেনে নকপদক মামী ইটা গোটে গোটে গাটো ও গোটে ভাঙি মচৰি যাবা ধৰিছি কাকাল চাকাল গোটে থ ধৰি ধৰিছি এতিয়া সোনকালে ভাতে মুঠি খাই খোৱাৰ ব্যৱস্থা কৰিব লাগে বুজিছা আলহী জাকটো আহিব এখেতেহে জানব ক'ত বা থবা নিছি ক'তেতো আহিম বুলিয়ে কৈ গৈছি হেৰা এই দিগন্ত মানে মই চিনুহঁতৰ ঘৰতে আজি ৰাতিটো থকাৰ ব্যৱস্থা কৰি দিলোঁ কালিলৈহে বৰ অসুবিধা হ'ব হে কিয় হে মানে দিগন্তৰ শাহু আৰু শহুৰো আহি আছে চেহ বৰ ভেজাল হ'ল দেই আমি ক'ত থাকিম অ কালিলৈ আপোনালোক যোৱাৰ পিছত ইয়াতে থাকিবহি এক মিনিট মই হাত ভৰিকেইটা ধুই লওঁ দেই হেৰা অকণমান আহাচোন হেৰি চাহ খাব চাহ বনাব লাগিব ইতা কাইলৈ মানে আমি যাব লাগিব যাবতো লাগে কিন্তু বোৱাৰীজনীক এইটো অৱস্থাত কেনেকৈ এৰি যাম তুমি কোৱাচোন এ কাইলৈ কথা কাইলৈ চিন্তা কৰিম দিয়া যি হৈ হ'ব হেল্ল' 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 অঁ শুনিছোঁ শুনিছোঁ এই এইকেইদিন নেটৱৰ্কৰ তামাম প্ৰব্লেম অ' হা অঁ চব ঠিক আছে চব ঠিক আছে
আর রচুন র তই কেতিয়া আহিবি হা অকে অকে ঠিক আছে দে হব দে অঁ ও দাদা মাই ডিয়ারে তো পিছু তার ফোন চোন করা না নাই করা কইলে তো আপনাক দিলো হেতেন ও এই দুটা মিস কল আছে দেখুন তে কেন ধরলাক এ আসক রাতি এটা বাজান মিস কল মই আকো খোয়ার সময় ফোনটো সাইলেন্টত থওঁ নহয় ফোনটো যতে নথক কানর কাকুতে এনকে রনরনকে বাজি থাকার পিছু তো খারি না পই ইমেন ঘুমতি তাকে তো কলু ফোনটো সাইলেন্টত আছিল আপনি মোর কথা তো বুঝি পা না হে দাদা ফোনটো সাইলেনের উপরতেই থক বিছনার উপরতেই থক টেবিল উপরতেই থক যতে নথক রুমর ভিতরতে তো আছিল আছিল তে ইমেন রনরনকে বাজি থাকার পিছু তো খারি না পই বা ইমেন ঘুমতি এই পটক কি বুঝাবা ও দাদা ইতে এটা মিস কল দকছুন মিস কল নহয় একেবারে ডাইরেক্ট করিয়ে দিছো রব আজি ব্যালেন্স আছে দেখতে ধন রব রাতি এক বজালৈকে সাৰে আছিল যে উঠাই নাই চাগে এক বজালৈকে কিয় সাৰে থাকে ও মোক ফোন কৰিব ৰখি আছিল আন পাও হ'ব পাৰে বা মদৰ আগিটো ৰাতি এক বজাত ফোন কৰিব পাৰে মদ নাখৈ কিৰা খাই গৈছি না নাখাবও পাৰে অৱশ্যে পিছত কথা পাতিম দিয়ক আহোঁ আজি তাৰ মানে মামা মামী যাব জানো বৰ ৰিকটীয়া বস্তু বুজিছা নাই যাই নাযায় ক'ব নোৱাৰো আপনি একবার যাই খবর করি আইব ও নাই দুইটা একেলগে যা ও মই তে যাবা নরু যাক খুড়া মই আগে মালতি বউ তাকে যাম বল লগত দুই এক গথনি মানুর ঘরক যাই সান্দা তুলি এই টেন থাউস জামেলা তো মারিবা লাগবো ও তার পাছত হে মই বেলেগ কথা চিন্তা করবা পারি ও মই অকল গলে তোমালোক কথা কি কও মই আপনার সালি বুদে দা আপনার লড়া আমি থাকিপা দিয়া জাগাতে এসু থ্যাংক ইউ হলি অল আপনি একবার যা মানে মামা মামিক তাগিদা দিয়া আন ও সেইটো অবশ্যই হয় এই মানুহজন বিপদত পৰিছে উদ্ধাৰ কৰিব পৰা হ'লে ভাল আছিল ও খুড়া আপুনি কিন্তু তাকে গেলি যোৱাকালিৰ দৰে সাজি কাচি যাব লাগিব এই যাম যাম তেনেকেই যাম তেও দক মই মালতী বৌক লাগাল ধৰিব লাগিব যোৱা যোৱা মানে আপুনি মোৰ লগত যোল তে হ'লে আ সময় পাব আহ ব'লা ভাৰত চীন সীমান্তত উত্তেজনা বৃদ্ধি পেপাৰ পঢ়িছে নেকি বুপাই কিবা গৰম খবৰ আছে যেন পাইছো নাই তেনেকুৱা একো নাই এই ঠাণ্ডা চিঙৰা গৰম কৰি খোৱা লেখিয়াহে হৈছে এই ৰাতি মানে টিভিত চোৱা নিউজবোৰ এই বাতৰি কাকতত আকৌ এবাৰ চোৱাৰ অভ্যাসটো আছে যে তই পেপাৰখন থ কথা আশা পাতো হা অঁ কওকচোন কওক আমি যামগৈ বুলি ভাবিছো হা অ বৰ বেয়া লাগিব নহয় মনটো আমাৰো গৈ পেলাই বেয়া লাগিব বেচেৰীজনী মুখখন দেখিলেই বেয়া লাগে বৰ অশান্তিত আছে অ' তাই অশান্তি তেওঁতো তেনেকুৱা একো অশান্তি পাবলগীয়া নাই তেওঁৰ কথা মই বহুতেই চিন্তা কৰোঁ ভগৱানেই দুখ দিছে বেচেৰীক কি দুখ তোৰ পাহাৰা বেমাৰটো লৈ বেচেৰী চিন্তাৰ অৱস্থা নাইকিয়া হৈছে অঁ এই বেমাৰটো দুদিনমান হৈছিল এতিয়া ভাল পালোঁ নহয় মামীদেউ ভাল কৈছোঁ আমাৰ হাতত প্ৰমাণ আছে কি প্ৰমাণ তই কিডাল ভাল পাইছ নিজৰ মোমাই মামীয়েকে চিনি নাপালি শুন গুৱাহাটীত ভাল ডাক্তৰ আছে তই দেখুৱাবি আৰু এই বেচেৰীজনীৰ দুখ দেখিলে বৰ দুখ পাম দে ভাল হ'ব দে ৰক্ষা প্ৰভু ৰক্ষা কৰিলে কথা হ'ল মুঠতে ক'ব তই যদি ডাক্তৰৰ তাতে নাজ আমি ইয়াৰ পৰা নাযাওঁ আপোনালোক কাৰ স্বাৰ্থত আছে আমার স্বার্থতে আছে হেৰি কি করে আছে বিহু বিহু নাচেছো কিবা খং উঠি আছে যেন পাইছো হেৰি অহিংস আন্দোলনের কোনো মূল্য নাই ইহতক খেদিবলে এতিয়া সশস্ত্র সংগ্রাম করব লাগিব তোমাক এইটো অৱস্থাত এনেকৈ এৰি যাবলৈ অকণো ইচ্ছা নাছিল তাক কাৰোবাক দেখুৱাই সম্পূৰ্ণ সুস্থ কৰি যাব পৰা হ'লে মনটোত অলপ শান্তি পালোহেঁতেন কি কৰিবা উপায়টো নাই সেইখিনি যদি কৰি যায় মামা মই একদম স্বৰ্গ সুখ পালোঁ হয় জানেনা মনটোত কম চিন্তা লাগি থাকে মোৰ এই মানুহটোৱে আজিলৈকে আমাক চিনি নাপালে এইটো অৱস্থাত থাকোঁ কেনেকৈ তুমিয়ে কোৱাচোন তাৰ ওপৰত আকৌ আলহী দল এটা সেই সোমাইছেহি আমি নকলে তেওঁলোকক ৰাখিবা ক'ত সেইগিলা আমাৰ চিন্তা দক মামা য'তে থাকে থাকিব হয় নেকি অঁ পাৰ যদি মামা এখেতক ডাক্তৰক দেখে থৈ যোৱাৰ ব্যৱস্থা কৰকহে
ডাক্তরক দেখাইছিল সেলো বেলোকে চালাকো একো কামতে নাদলাক মই কৈছো নয় এইটো জয়ন্ত বোপাগিস মই জয়ন্ত বোপালে ফোনও কৰিছিল নয় এবার যদি জয়ন্ত বোপাই চাই ধৰি লোৱা ভাল হলে আৰু তিতে হলি মামা যাব নালগে থাকক কিন্তু অলরেডি যাম বুলি কৈ দিলো নয় এতিয়া নাযাওঁ বুলি কওঁ কেনেকৈ কথা হল মুঠতে কব তই যদি ডাক্তৰৰ তাতে নাজ আমি এর পৰা নাযাওঁ আপোনালোক কাৰ স্বাৰ্থত আছে আমাৰ স্বাৰ্থতহে আছে তুমি যে কথাবিলাক বুজি পাইছা আকৌ সিও যদি কথাবোৰ এনেকৈ বুজি পালেহেঁতেন চিন্তাই নাছিলে মেইন কথাটো কি জানে না বৌ লেগুৰত জুই লাগলি মুখেদি নুমাব লাগিব হেগলা লেগুত থাকাই চিন্তা কৰবো আমাৰ কে চিন্তা কৰিব লাগে হাও মোৰ অলি লেগুৰত জুই লাগিছে আপোনাৰ লাগা নাই ইয়াই কি কহা তুমি মোৰ অলি লেগুৰ চেগুন নাই তোমাৰ আছে নাকি কি হাৰ ইচ্ছে মই কি কৈ আছো আপুনি একো বুজি পোৱা নাই অ হনুমানে যি লেঙুৰত জুই লগে লংকা দাহন কৰিলা সীতাৰ বুদ্ধিমতে মুখেদি চুচি লেঙুৰত জুই নুমাইছিল তিতাৰপে বান্দাৰৰ মুখ পুৰা ইয়ে হেগলা ধৰ্মৰ কথা জানো ৰবা তাকেতো ক'লো আপুনি অনাশন কৰোঁতে চাইড স্কিন দুখন হৰাল আপোনাৰ মল লেঙুৰত জুই লগা আনল ইটা অলক জুই নুমাবা যাওঁ ও কোক যাবা জুই নুমাবা দীপু দাদাক কিমান টাকা দিব লাগিব যাই সুধিম তাৰপিছত এইকেইটা এইকেইটা মানুহৰ ঘৰক যাই চান্দা তুলিম যি পইচা উঠে দীপু দাদাক দি পেলাই উদ্ধাৰ হওঁ তাকে ক'লো নিজৰ লেঙুৰৰ জুই নিজৰ মুখেদিয়ে নুমাবা লাগিব কমকৈ উঠে যদি কমকৈ উঠলি হেড ছাৰক পূৰা কৰবা কম আৰু বেছিকৈ উঠলি আমি দিয় ভাগে লওঁ যাক অলক অলক হ'ব দে হেৰি ডাঙৰীয়া এক মিনিট ৰ'বচোন এইখিনিতে বাৰু ওচৰত ক'ৰবাত ফোনৰ ৰিচাৰ্জ কৰা দোকান পোৱা যাবনে অলপ আগলৈ গ'লে পাব ওৱা তুমি দেখোন মই আকৌ বেলেগ মানুহ বুলিহে ভাবিছিলো ক'লৈ যোৱা স্কুললৈ তোমাৰ চাকৰিটো শিৱসাগৰ থাকে হয় তেতিয়াহ'লে ইয়াত আকৌ ক'ৰ স্কুললৈ যোৱা নহয় মানে মই ছুটী লোৱা নাই যে ছুটী নোলোৱাকৈ গুচি আহিলা হেড ছাৰে মেনেজ কৰিব হেৰা তোমালোক শিক্ষক মানুহ শিক্ষক হৈ ইমান কাম চোৰ হ'ব নাপায় বুজিছা হয় মানে সেইটো কথা চেণ্টিমেণ্টত লাগি স্কুললৈ যাওঁ বুলি ওলাই আহিছো কি গছত গৰু উঠোৱাৰ কথা কোৱা হে স্কুল কেই বজাৰ পৰা চাৰে ন বজাৰ পৰা নটা দহ হ'ল বিশ মিনিটত নামনিৰ পৰা উজনিলৈ গৈ তুমি স্কুলৰ ডিউটি কৰিবা ডিউটি কৰিবলৈ উজনিলৈ কিয় যাম তেনেহ'লে উজনি নামনি একেখন চৰকাৰে হয়নে নহয় হয় স্কুলবোৰো একেখন চৰকাৰৰ আণ্ডাৰতে আছে নে আপুনি নাই বুলি ক'ব খোজে কিয় কম তেনেহ'লে তেনেহ'লে কি আমি কিন্তু কাম চোৰ নহয় দেই মামা ওলাই আহিছোঁ ওচৰতে যিখন চৰকাৰী স্কুল পাম সেইখন চৰকাৰী স্কুলতে ল'ৰা ছোৱালী পাঠদান দি গুচি আহিম আহোঁ দিয়ক স্কুল দেৰি হ'ব মামিদেউ আপোনালোকতো আজি যোৱাগৈ কথা আছিল গুৱাহাটীলৈ যোৱাটো মই কেঞ্চেল কৰিলোঁ এই কেনেকৈ এৰি থৈ মই কেতিয়াও নাযাওঁ চাওক এওঁৰ কথা আপোনালোকে চিন্তা কৰিব নালাগে এওঁৰ কথা মই চিন্তা কৰিম চিন্তা নকৰিলে উপায় নাই চিন্তা কৰা নমুনা দেখি আছো নহয় শুনকচোন মামি মই কওঁ এৰা মাজতে টেপেচকৈ মাতটো নেমাতিবাচোন মই মামীৰ লগত কথা পাতি আছো নহয় মামিদেউ আপুনি মোৰ কি নমুনা দেখিলে কওকচোন হেৰৌ তই মোমায়েকে পাহৰি গ'লি আৰু এইজনীক পাহৰিবলৈ কেতপৰ লাগিছে তাৰ মানে আপোনালোক হেৰি শুনকচোন ৰ ভাই টিঙিচকৈ উঠাই নল'বা দেই মোৰ চিধা কথা মামিদেউ আপোনালোক ইয়াৰ পৰা যাব নে নাযায় তই জয়ন্ত বোপাক দেখুৱাব লাগিব ঔষধ খাব লাগিব আৰু তোৰ এই পাহৰা বেমাৰটো ভাল কৰিহে আমি যাম চিধা কথা হেৰি দেখিছানে নেগলি মই কি কৰিম কওকচোন মইতো যাৰ কথা কৈয়ে আছো নেগলি মই কি কৰিম তুমি জোখতকৈ বেছি আবদাৰ কৰিছা মামা মামী একফালৰ পৰা হক কথাকে কৈছি কি জাতৰ মানুহে বাইছ ফুলীয়া শালত পেৰা দি পেৰি পেলাইছে একেবাৰে এনেকুৱা মানুহ পোৱা নাই দেই হেৰি কি কৰি আছে বিহু বিহু নাচি আছো কিবা খং উঠি আছে যেন পাইছো হেৰি অহিংস আন্দোলনৰ কোনো মূল্য নাই ইহঁতক খেদিবলৈ এতিয়া সশস্ত্ৰ সংগ্ৰাম কৰিব লাগিব হাতত আগ্নেয়াস্ত্ৰ তুলি ল'ব লাগিব এতিয়া ইনকলাব জিন্দাবাদৰ দিন নাই থিচু থিচু ডাইৰেক্ট হেৰি ইণ্ডিয়া চাইনা
পরিস্থিতি ভয়াবহ হব যেন পাইছো। হে ভগবান, তুমিহে জানা আর কি করা। খং উঠলে মই তেনকা একো। বাহ, ইমান খং তোমার? খং উঠলে মই আউট অফ কন্ট্রোল হয়ে যাও। ও খং নামে কিন্তু সন্ধাল দে, খং কন্ট্রোল করব লাগে। জানো জানো, জানিলে কি ডাল হব, মো সেলফ কন্ট্রোল নাই যে। এটা লাভ তো কি হল, ইমান দামি মোবাইলটা ভাঙি পেলাবা। কচনে মোবাইলটা কোপা কিনিবা? মোর কি লোকসান ডাল হল, এই তো মো এক্স বয়ফ্রেন্ড নবদা হে ফোন আসলে। মোক কিবা কৈছে নেকি? হয়, শুনকচোন, আপুনি বাৰু মোক অকণমানি হেল্প এটা কৰি দিব নি? হেল্প কোৱাচোন। ইনে মানে আপুনি মোৰ ওচৰত এইখিনিতে খেৰা হৈ দিলেই হ'ল। খেৰা হৈ দিব লাগে? অঁ, এইটো আকৌ কি ধৰণৰ হেল্প? দাদা, আপুনি খেৰা হৈ দিয়াটোৱে মোৰ কাৰণে এটা বিৰাট ডাঙৰ হেল্প। নহ'লে এই ৰাস্তা দি অহা যোৱা কৰা গোটেই মানুহবোৰে মোক চাই চাই যায়, মোৰ বৰ লাজ লাগে। জানো পাই, তুমি কি কৈছা মই একো বুজি নাপাওঁ। ইয়াতে মোৰ মেমৰি কাৰ্ড এখনহে আছে, সেইখনকে বিচাৰি আছো। ইচ্ছা কৰিলে আপুনিও বিচাৰিব পাৰে। ইয়াতে হেৰাইছে? আচ্ছা, ইয়াতে হেৰাইছে বুলি তুমি কেনেকে কনফাৰ্ম হ'লা? যোৱাকালি গা সমস্ত বলে ফোনটো ইয়াতে আছে দিলোঁ নহয়, এতিয়া ভাঙি ছিঙি যোৱা ফোনটো বিচাৰি পালোঁ। যা কথা, মেমৰি কাৰ্ডডালহে বিচাৰি পোৱা নাই। মেমৰি কাৰ্ডটো মোৰ কাৰণে বহুত ইম্পৰ্টেণ্ট। মেমৰি কাৰ্ড? কিমান মেমৰি আছিলে তাত, প্লিজ বিচাৰক না। ভাগ্য ভাল, দীপু দাদাই যে বেছি পইচা খোজা নাই। 800 টকা কম হল ও, সেইখন 1500 তলত নাপৈ। মানুহিলে দেখোন পইচা দিবে নোখোজে আর ইতিয়া। মানুহৰ পকেটৰ পে টাকা উলে আনা সহজ কথা বুলি ভাবছি, ও বিৰত কষ্টৰ কথা। হয়তো দে, মুখুজো লেগুৰে দিনো মোৰ আন কথা জলা। থ্যাংক গড, মেমরি কার্ডখন যে বিচাৰি পালা। বাৰু তুমি খঙতে যে মোবাইলটো ভাঙি দিলা, মোবাইলটো নিশ্চয় দামী আছিল। দামী আছিলে, 30,000 টকা। বা 30,000 টকা, 30,000 টকীয়া মোবাইল তুমি ভাঙি দিলা? খং উঠিলে মই তেনেকুৱা একো। বাহ, ইমান খং তোমাৰ? খং উঠিলে মই আউট অফ কন্ট্ৰল হৈ যাওঁ। অ খং নামে কিন্তু চন্দাল দেই, খং কন্ট্ৰল কৰিব লাগে। জানো জানো, জানিলে কি ডাল হ'ব, মোৰ ছেল্ফ কন্ট্ৰল নাই যে। এতিয়া লাভটো কি হল, ইমান দামী মোবাইল এটা ভাঙি পেলাবা। কচনে মোবাইল এটা ক'ৰ পৰা কিনিবা? মোৰ কি লোকচান ডাল হ'ল, এইটো মোৰ এক্স বয়ফ্ৰেণ্ড নবদাহে ফোন আছিলে। যেনেকে কিনে কিনি থাকিব, মোৰ কি আহে যায়? এক্সৰ কথা কিয় ভাবিম ন, আহোঁ। এক্সৰ কথা কিয় ভাবিম ন, বৰলা কাই ঐ বৰলা কাই, বৰলা কাই, ছোৱালী দেখিলেই পচন্দ লাগি যায়, পচন্দ লাগি যায়, বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই, বৰলা কাই আমাৰ বৰলা কাই। খাটে হি গন বাউলি, নেসলে মান্স আৰু জুনিয়ৰ হৰলিক্স।